গুড মৰ্ণিং সকলোকে, মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে ৰাখী বন্ধন, গতিকে এতিয়া বেটা আৰু খুচিয়ে ৰাখী পিন্ধোৱা কৰিব, গতিকে আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব, চাই থাকিব। এফালে মই একদম ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ, যি পাৰিছোঁ মই। আমি কিন্তু কোনোদিনে ৰাখী পিন্ধোৱা নাছিলোঁ মোৰ নিজৰ ভাইটিক, কিন্তু এতিয়া বেটা আৰু খুচি যিহেতু সকলোৱে এইটো নিয়ম কৰি আছে, গতিকে সিহঁতেও দেখে তেহেঁতকো কৰিবলৈ লাগে, সেইকাৰণে ময়ো আজি এনেকৈ তেওঁলোকৰ কাৰণে আজি যোগাৰ কৰিছোঁ। এতিয়া ৰাতিপুৱা সময়, আজি হৈছে 31 আগষ্ট, আৰু এয়া খুচি দাদাকক পিন্ধাব ৰাখী, আৰু দেউতাকে এইফালে ভিডিঅ'টো অকণমান কৰি দিছে বাৰু। মই একে ৰাতিপুৱা জলাজলি কামখিনি কৰি আজৰি হৈছোঁ, বেটা স্কুল আছে 8টা বজাৰ পৰা, মই কামখিনি কৰি আহি পটাপট মই পিন্ধোৱা ব্যৱস্থাটো কৰিছোঁ, কাৰণ নহ'লে স্কুল গুচি যোৱাৰ আৰু পিন্ধোৱা সময় নাথাকিবগৈ। এতিয়া পাৰিছে ৰাতিপুৱা 6:30, আৰু এ খুচিয়ে শোৱাৰ পৰা উঠি চকুহাল মোহাৰিয়ে ককায়েকক আজি একো নোখোৱাকৈ ৰাখিহে পিন্ধাইছে। বেটা উঠিলে বাৰু সোনকালে। এতিয়া কথাটো হৈছে, যিহেতুকে আজি ৰাখী বন্ধন, গতিকে মোৰ ফালৰ পৰা সকলোকে ৰাখী দিৱসৰ বহুত বহুত শুভকামনা জনালোঁ, লগতে প্ৰত্যেকজন ভাই ভনী ককাই ভাই সকলো যে মিলা প্ৰীতিয়ে এডাল এনা জৰিয়ে যে বান্ধ খাই থাকিব পাৰে তাৰে কামনা কৰিলোঁ। আচলতে সম্পৰ্কবোৰ সদায় সুমধুৰ হয় ককায়েক আৰু ঘৈণীয়েকৰ, আৰু ভাইক বা ককায়েকৰ ভাইক ঘৈণীয়েকৰ, ঠিক তেনেকৈ সম্পৰ্কবোৰ সদায় সজীৱ কৰি জীপাল কৰি ৰাখিবৰ কাৰণে আমি সদায় চেষ্টা কৰিব লাগে যাতে আমাৰ সম্পৰ্কবোৰ সদায় মধুৰ হয়। আৰু কি ক'ম, প্ৰত্যেকজন ভাই ককাই ভাই ভনী সকলো ভালে থাকক আজিৰ দিনটোত আপোনালোকৰ কাৰণে। মোৰ ফালৰ পৰা ইমানেই ক'বলগীয়া আছিলে, সকলোৰে জীৱনটো সুখৰ হয় আনন্দৰ হয় তাৰে কামনা কৰিছোঁ। আৰু মই একো নাজানো, যি জানিছোঁ তাকে অকণমান নিয়মটো কৰি ককায়েকক ভৈনীয়েকে বান্ধিছে, তাই যদিও বান্ধিব পৰা নাই, মই অকণমান দেখুৱাই দিছোঁ, কাৰণ তাই সৰু, তাই ইমান এটা বুজি নাপায় কেনেকৈ বান্ধিব লাগে কি কৰে। আৰু এফালে এতিয়া এয়া মই ককায়েকক অকণমান আপেল আৰু কল এনেকৈ দিছোঁ, আৰু অকণমান বুনিয়া লাড়ু আছিলে তাকে অকণমান মিঠাই মুখত দিছোঁ যাতে মিঠা হ'ব লাগে সেইকাৰণে। আৰু এফালে খুচি আকৌ ককায়েকক মিঠাই খুৱাব লাগে, আশা কৰোঁ তেওঁলোকৰ এই সম্পৰ্কটোতে সদায় ধুনীয়া হৈ থাকে, সদায় ভালে কুশলে থাকে, আৰু প্ৰত্যেক মুহূৰ্ততে যে দুয়োটাই সদায় মৰম চেনেহে বান্ধি ৰাখিব পাৰে, তেওঁলোকৰ ভৱিষ্যতটো যে ভাল হয় সুখৰ হয় তাৰে কামনা কৰিছোঁ, আৰু দুয়োটাই যে মিলা প্ৰীতিকে থাকিব পাৰে আমি নথকাৰ পিছতো, যে তেওঁলোকে ভিডিঅ'টো চাই তেওঁলোকে ভাবিব পাৰে যে মোৰ মায়ে এনেকৈ কৈছিল বা আমি এনেকৈ থাকিব লাগিব সদায়, হয়তো আগতলৈ তেওঁলোকে ভিডিঅ'টো চালে অকণমান বুজি পাব। আৰু বেছি একো নকওঁ, এফালে এতিয়া আকৌ খুচিক ককায়েকে খুচিক এডাল পিন্ধাব, বাৰু তেহেঁতৰ মৰমবোৰ দেখি সঁচাকৈ ভাল লাগিছে। কালি পিন্ধোৱা নহ'লে 30 তাৰিখে, যিহেতুকে অলপমান গম পাইছিলোঁ চাই চিতি যে সময়টো ইমান শুভ নহয়, সেইকাৰণে আজি ৰাতিপুৱাই মই ৰাখীডাল পিন্ধালোঁ, আৰু কিছুমানেতো কালিয়ে পিন্ধাইছে কিন্তু মই আজিহে পিন্ধালোঁ বাৰু। এইফালে খুচিক ককায়েকে পিন্ধাইছে, কিন্তু খুচি খোৱাৰ পৰা উঠিছে যে তাই অকণমান মুডটো অফ হৈ আছে, একো নাই বাৰু, ভাল লাগিলে এনেকুৱা এনেকুৱা সৰু সৰু মুহূৰ্তবিলাক সঁচাকৈ বহুত বেছি ভাল লাগে। আৰু আপোনালোকেও আশীৰ্বাদ কৰিব যাতে মোৰ পোনা দুটা ভালে থাকে, সুস্থ হৈ থাকে, সদায় মৰম চেনেহ এনেকৈ যে থাকে আগলৈকো, প্ৰত্যেকটো বিপদ আপদত যে দুয়োটাই দুয়োটাকে চাব পাৰে। আচলতে এই সম্পৰ্কটো কোটি কোটি টকা বা বহুত বেছি কিবা দিলেও কিন্তু এই সম্পৰ্কটো টকাৰে জুখিব নোৱাৰি, এই মৰমবোৰ কিন্তু বহুত বেলেগ হয়, গতিকে আমাৰ সম্পৰ্কবোৰ যাতে মধুৰ হয় সেই চিন্তা কৰিব লাগে। বহুত তেনেকুৱা দেখা পাওঁ, আচলতে তেনেকুৱা হ'ব নালাগে, এই সম্পৰ্কবোৰ টকা পইচাৰ লগত জুখিব নোৱাৰি, মৰমটো বহুত বেলেগ বস্তু হয়, গতিকে আশা কৰোঁ সকলো মিলা প্ৰীতি থাকক, ভালে থাকক, কুশলে থাকক আৰু সুস্বাস্থ্য হৈ থাকক তাৰে কামনা কৰিছোঁ। আৰু আজিলৈ আহিছোঁ,
আৰু কেকমান ফটো আপোনাৰ লগত শেয়ার কৰিলো আৰু কেনেকৈ পালে নাজানো আজি ভিডিওটো ইমানে আছিল এটা সৰু ভিডিও গতিকে আশা কৰো ভিডিওটো আপোনাকে চাই নিশ্চয় ভালে পালে আৰু যদি ভাল পাইছে তেতিয়া হলে লাইক কমেন্ট শেয়ার কৰিব আৰু জি হকল নতুন হোৱাৰ কাৰণে চাই আছে সদায় কোৱাৰে আজি কৈছো চেনেলটো সাবস্ক্রাইব কৰিবলে একেবাৰে নাপাহৰিব আৰু আশীৰ্বাদ কৰিব যাতে সদায় সুস্বাস্থ্য হৈ থাকে ভালে থাকে আৰু আপোনাক ভালে থাকক।